মই কেতিয়াও নাভাবোঁ যে তোমাক লগ পোৱাটো মোৰ ভুল আছিল। মই ভাবোঁ আমি লগ পোৱা সময়টো সঠিক নাছিল। আমি হয়তো এজনে আনজনৰ বাবে জন্ম হোৱা নাই, কিন্তু এজনে আনজনক ভাল পোৱাৰ বাবেই জন্ম হৈছোঁ। এজনে আনজনৰ হাতত হাত ধৰি ফুৰাৰ নাম ভাল পোৱা নহয়। বহুত দূৰত থাকিও হৃদয়ৰ মাজত অনুভৱ কৰাৰ নামেই হ'ল ভালপোৱা। ই এটা স্বৰ্গীয় অনুভূতি, আৰু যিটো অনুভূতি মই তোমাৰ বাবে অনুভৱ কৰোঁ। একদম ৰাতিপুৱা টোপনি ভঙাৰ পিছত, দিনটো আৰম্ভ হোৱাৰ আগত যিখন মুখ তোমাৰ মনত পৰে সেইজন মই। হাজাৰ কামৰ মাজতো যাৰ মেছেজৰ কাৰণে মনটো অস্থিৰ লাগে সেইজনো মই। যাৰ লগত বেলেগ কাৰোবাৰ অস্তিত্ব কল্পনা কৰি অভিমানত তোমাৰ উঠ কঁপি উঠে সেইজনো মই। তেতিয়াহ'লে ভালপাওঁ কথাটো মুখ ফুটাই কিয় ক'ব লাগে? ইয়াৰ নাম ভালপোৱা নহয় নেকি? কাৰোবাক আপোন কৰি পাবলৈ বিচৰাৰ নামেই হয়তো ভালপোৱা। কিন্তু প্ৰতিদিনৰ প্ৰাৰ্থনাত কাৰোবাৰ মংগল কামনা কৰি চকুপানী ওলোৱাৰ নাম ভালপোৱাতকৈও বেছি। যাক জীৱনত পোৱাৰ কোনো সুযোগেই নাই, অথবা তাৰ জীৱনলৈ যোৱাৰ কোনো পথেই নাই, তথাপিও তাৰ অমংগল হোৱাৰ আশংকাই মন অস্থিৰ হৈ উঠা, নিজৰ প্ৰাৰ্থনাত তাৰ মংগল কামনা কৰা, নীৰৱে অকলশৰে তাৰ কথা ভাবি চকুলো ওলোৱা, বা হঠাৎ মুখত হাঁহি ফুটি উঠা, এই অনুভূতিটোৰ হয়তো কোনো নিৰ্দিষ্ট নাম নাই, তথাপিও এইটো ভালপোৱাতকৈ বহুত বেছি। তো গাইজ, ধৰি ৰাখক নিজৰ ভালপোৱা। লাইফ ইন 4G মৰবিয়ে সেইটোৱে কামনা কৰিছোঁ। থেংক ইউ ছ' মাছ।